চেনেলৰ আসাম গছামৰ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হ'ল সৰস্বতী পূজা, তাৰ কাৰণে মই পিন্ধিছোঁ ৰঙা শাড়ী। এইবাৰ মই মেখেলা চাদৰ পিন্ধা নাই। তো এতিয়া মই যাম স্কুলত, মই যিখন স্কুলত পঢ়িছিলোঁ সেইখন স্কুলত যাম, তাৰে পৰা যাম, মই হায়াৰ ছেকেণ্ডেৰীত পঢ়িছিলোঁ যে তাত যাম সোণাৰামত, তাৰে পৰা মই কলেজত যাম। চ' আপোনালোকক গোটেইখিনি দেখুৱাই থাকিম চবলৈ, ব'লক তেন্তে গৈ থাকোঁ। ফাৰ্ষ্টত যাম হায়াৰ ছেকেণ্ডেৰীত মোৰ, মই য'ত হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ HSত। এতিয়া আহিছোঁ মই আৰু বৰ্ণালী, তাৰ ভিতৰত সোমাওঁ, তাৰপিছত ইয়াত অলপ দেৰি থাকি যাম স্কুলত, তাৰে পৰা ডাইৰেক্ট কলেজ যাম। এইজনী মোৰ ভণ্টি হয়, তাই পিন্ধা ব্লাউজটো মই চিলাইছোঁ আৰু মই পিন্ধাটো মই নিজেই চিলাইছোঁ। তো মোৰ HS স্কুল, ইয়াতেই মই পঢ়িছিলোঁ। মেম ভাল ভাল আপোনাৰ? এনেকৈ ইয়াত অলপ দেৰি থাকি মেমহঁতৰ লগত ফটো উঠি মই মোৰ স্কুলত গ'লোঁ। এতিয়া মই আহিলোঁ আমাৰ স্কুলত, মই ক্লাছ ফাইভৰ পৰা টেনলৈকে পঢ়া কেয়াৰ বেগল স্কুলত। ইয়াত মেমহঁতে কমন ৰুমত বহি আছে, আধা আধি মেমে আৰু বাকীবোৰ মেমো আছে। এইটো আমাৰ ৰেজিয়া মেম, বাকী লগৰবোৰ এইটো মল্লিকা মেম আৰু আছে ছাৰ মেম। এইটো আমাৰ একলগা ছাৰ, ছাৰ আপুনি ফেমাছ হৈ যাব আজি। কলেজৰ পৰা এতিয়া মই পঢ়ি থকা কলেজখন আহিলোঁ, মানে সোমোৱা নাই, সোমাম বলক কলেজত যাওঁ, লগৰবোৰক লগ কৰোঁ, কলেজ পামে আৰু আমি। এতিয়া চাই দিওঁ কলেজ নহয়, ফটোগ্ৰাফি চলি আছে আৰু কলেজত এতিয়া ফ্ৰেণ্ডছবোৰক লগ কৰোঁ আৰু আপোনালোকক গোটেইখিনি দেখুৱাই আছোঁ। খিচিৰি খাবৰ কাৰণে ৰখি আছোঁ ইয়াত, কাৰণ বহুত ভোক লাগিছে। আৰু খিচাৰি খোৱাৰ পিছত ইয়াত আমি বহি আছোঁ। কলেজত আহি আমি পঢ়ি আছোঁ আৰু বাকীবোৰ আছে বোলে নিজৰ কাম কৰি। ডেকৰেশ্যন কিন্তু ভাল কৰিছে ন,
জিলাপিও বনাই দিয়েছিল সবকে, কিন্তু মই নাখালো। আছে ইয়াত, আছে জ্যোতিষ মেতা, হাই হাই। চ' বহুত বেছি ভিডিঅ' কৰা হোৱা নাছিলে, এইখিনিয়ে ভিডিঅ' কৰিছিলোঁ। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু মোৰ চেনেলৰ তলত থকা বেল আইকনটো প্ৰেছ কৰিব একেবাৰেই নাপাহৰিব, চ' ডেট মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোক ন'টিফাই হৈ যায়। চ' তেন্তে লগ পাম নেক্সট এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।